বিশ্ব ব্ৰহ্মাণ্ডত দিখংগ নেকি মানৱ? সুবিশাল এই বিশ্ব ব্ৰহ্মাণ্ডত কতো জীৱ নাই নেকি? এই প্ৰশ্নই মানৱ জাতিক সদায় দোলা দি আহিছে। তাৰে মাজত আকৌ আকাশত ওলোৱা উড়ন্ত চাকিয়ে তাৰ মাজতে বঢ়াইছে মানুহৰ কৌতূহল। অতি সম্প্ৰতি মেক্সিকোত প্ৰদৰ্শিত শিলীভূত এলিয়েন আৰু মার্কিন যুক্তৰাষ্ট্ৰৰ উড়ন্ত চাকিক লৈ গৱেষণাৰ উদ্যমে এই প্ৰশ্ন উত্তৰৰ সন্ধানত নতুন মাত্ৰা প্ৰদান কৰিছে। মেক্সিকোৰ সংসদত প্ৰদৰ্শিত জীৱাশ্ম এলিয়েনে সমগ্ৰ বিশ্বৰ দৃষ্টি আকৰ্ষণ কৰিছে। বৃহৎ মূৰযুক্ত, তিনিটা আঙুলিৰ দাঁত নোহোৱা, চকু ডাঙৰ মামী, বিশেষজ্ঞৰ মতে 1800 বছৰ পুৰণি। ৰেডিঅ' কাৰ্বন ডেটিঙৰ যোগেদি এই তথ্য উদ্ঘাটন কৰা হৈছে। 2017 চনত পেৰুৰ কুস্কক উদ্ধাৰ হৈছিল এই এলিয়েন বুলি ভবা জীৱাশ্মৰ অৱশিষ্ট। অন্যহাতেদি উড়ন্ত চাকি অৰ্থাৎ আন আইডেণ্টিফাইড ফ্লাইং অবজেক্ট গৱেষণাৰ ক্ষেত্ৰতো যুগান্তকাৰী পদক্ষেপ গ্ৰহণ কৰিছে নাছাই। সুদীৰ্ঘ তিনিটা দশক ধৰি নাছাই চলোৱা গৱেষণাৰ 33 পৃষ্ঠাৰ প্ৰতিবেদন দাখিল হোৱাৰ পিছত অৱকাশ বৃদ্ধি পাইছে নতুন ৰূপৰ গৱেষণাৰ। নাছাৰ মুৰব্বী বিল নেলছনে জনোৱা মতে UFOক কেন্দ্ৰ কৰি সৃষ্টি হোৱা ভুৱা বাতৰিৰ অন্ত পেলাবলৈ নাছাৰ এই পদক্ষেপ। 16 গৱেষকৰ দলে আৰম্ভ কৰিব গৱেষণা। উল্লেখ যে 800 উড়ন্ত চাকি আকাশত দেখা পোৱা গৈছে। ইফালে জেমছ ৱেব স্পেচ টেলিস্কোপে পাইছে বৰ্হিবিশ্বত জীৱৰ সন্ধান। আমাৰ প্ৰায় 120 আলোকবৰ্ষ দূৰত থকা K218V নামৰ গ্ৰহটোত মিথেন আৰু কাৰ্বন ডাই অক্সাইড থকাৰ উমান পোৱা গৈছে। ডাই মিথাইল ছালফাইড থকাৰ প্ৰমাণ পোৱা গৈছে। সমুদ্ৰ পৃষ্ঠত থকা ফাইটোপ্লাংটনে উৎপন্ন কৰে ডাই মিথাইল ছালফাইড। সকলো মিলি বৃদ্ধি পাইছে বিশ্ব ব্ৰহ্মাণ্ডত এলিয়েনৰ সম্ভাৱনা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।